ৱেন ৱাজ দ্য প্লেনিং কমিশ্যন ছেট আপ পৰিকল্পনা আয়োগ কেতিয়া গঠন কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দি ঊনৈছশ পঞ্চাছ চনত ঊনৈছশ পঞ্চাছ চনত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিলে কে চি নিয়োগীৰ অধ্যক্ষতাত প্লেনিং কমিশ্যন গঠন কৰা হৈছিলে ই হৈছে এটা এডভাইজৰি বডি ইয়াৰ মুখ্য কাৰ্যালয় যোজনা ভৱন দিল্লীত আছে বৰ্তমান কিন্তু প্লেনিং কমিশ্যন নাই নীতি আয়োগৰ দ্বাৰা ইয়াক ৰিপ্লেছ কৰা হৈছে মনত ৰাখিব নেক্সট কুৱেশ্যন হু হেড ইষ্টিমেটেড নেশ্যনেল ইনকাম ইন ইণ্ডিয়া ফাষ্ট কোনে প্ৰথমে ভাৰতত ৰাষ্ট্ৰীয় আয়ৰ অনুমান কৰিছিলে এই প্ৰশ্নটো মষ্ট ইম্পৰ্টেণ্ট অলৰেডি বহুকেইটা পৰীক্ষাত আহিছে ইয়াৰ শুদ্ধটোৰ হ'ব এ দাদাবাই নৰজি ভাৰতত ঊনৈছশ ছয়চল্লিছ আৰু ঊনৈছশ আঠসত্তৰ চনত বিমুদ্ৰাকৰণ কৰা হৈছিলে তৃতীয়টো বিমুদ্ৰাকৰণ কোন তাৰিখে সংঘটিত হৈছিলে এই প্ৰশ্নটো ম'ষ্ট ইম্পৰ্টেণ্ট ইয়াৰ শুদ্ধ উত্তৰ হ'ব এ এইথ নৱেম্বৰ টু থাউজেণ্ড ছিক্সটিন দুহেজাৰ ষোল্ল চনৰ আঠ নৱেম্বৰ তাৰিখে ডিমনিটাইজেচন কৰা হৈছিলে আৰু ইয়াৰ লগতে মনত ৰাখিব দুহেজাৰ ষোল্ল চনৰ আঠ নৱেম্বৰত ভাৰত চৰকাৰে মহাত্মা গান্ধী চেৰিজৰ পাঁচশ টকীয়া আৰু এক হাজাৰ টকীয়া নোট বন্ধ কৰিছিলে এই বিমুদ্ৰাকৰণৰ উদ্দেশ্য আছিলে কলাদন ৰোধ কৰা বিমুদ্ৰাকৰণ এতিয়ালৈকে তিনিবাৰ কৰা হৈছে ঊনৈছশ ছয়চল্লিছ চনত ঊনৈছশ আঠসত্তৰ চনত আৰু দুহেজাৰ ষোল্ল চনত ডিউৰিং হুইচ ফাইভ ইয়াৰ প্লেন ডিড ইণ্ডিয়া অপ্ট ফৰ এ মিক্সড ইকনমি কোন পাঁচ বছৰীয়া পৰিকল্পনাৰ সময়ছোৱাত ভাৰতে মিশ্ৰিত অৰ্থনীতিৰ পথ বাছি লৈছিলে ইয়াৰ শুদ্ধ অপশ্যন হ'ব বি ছেকেণ্ড ফাইভ ইয়াৰ প্লেন ছেকেণ্ড ফাইভ ইয়াৰ প্লেনত হেভি ইণ্ডাষ্ট্ৰিৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে ইয়াৰ ডোৰেশ্যন আছিলে ঊনৈছশ ছাপন্ন চনৰ পৰা ঊনৈছশ এষষ্ঠি চনলৈকে মনত ৰাখিব আণ্ডাৰ হুইচ ফাইভ ইয়েৰ প্লেন ব্লু ৰেভলিউচন ৱাজ ষ্টাৰ্টেড ইন ইণ্ডিয়া কোনটো পাঁচ বছৰীয়া পৰিকল্পনাৰ অধীনত ভাৰতত নীলা বিপ্লৱ আৰম্ভ হৈছিলে ইয়াৰ শুদ্ধত্তৰটো হ'ব বি ছেভেন ফাইভ ইয়াৰ প্লেন অৰ্থাৎ বিনম্বৰটো শুদ্ধ উত্তৰ এইখিনিতে আৰু এটা কথা মনত ৰাখিব ইয়াৰ তলত চাৰ্ট দিয়া হৈছে কোনটো ৰেভলিউচনৰ লগত কি জড়িত এইটো বহুতেই ইম্পৰ্টেণ্ট ৰেড ৰেভলিউচন মিট এণ্ড পল্ট্ৰি চেক্টৰৰ লগত জড়িত তাৰপিছত পিংক ৰেভুলেশ্যন অনিয়ন প্ৰডাকশ্যনৰ লগত জড়িত হোৱাইট ৰেভুলেশ্যন গাখীৰ উৎপাদনৰ লগত জড়িত গ্ৰীণ ৰেভলিউচন খাদ্য শস্য উৎপাদনৰ লগত জড়িত এইকেইটা আপোনালোকে মনত ৰাখিব নেশ্যনেল ইনকাম ইজ বেছ অন দ্য ৰাষ্ট্ৰীয় আয়ৰ ভিত্তি হৈছে ইয়াৰ শুদ্ধোত্তৰটো হ'ব বি প্ৰডাকশ্যন অৱ গুড এণ্ড ছার্ভিচেছ বি নম্বৰটো শুদ্ধত্তৰ দ্য ইলিভেণ্ট ফাইভ ইয়াৰ প্লেন ইনডেড ইন দ্য ইয়েৰ একাদশ পঞ্চবাৰ্ষিক পৰিকল্পনা কেতিয়া অন্ত পৰিছিলে ইয়াৰ শুদ্ধত্তৰটো হ'ব ডি দুহেজাৰ বাৰ চনত একাদশ পঞ্চবাৰ্ষিক পৰিকল্পনাত ইনক্লুচিভ গ্রোথৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে মনত ৰাখিব ভাৰতৰ সংবিধানত থকা পাঁচ বছৰীয়া পৰিকল্পনাৰ ধাৰণাটো কোনটো সংবিধানৰ পৰা লোৱা হৈছে এই প্ৰশ্নটো বহুতেই ইম্পৰ্টেণ্ট আমাৰ দেশৰ যিটো পঞ্চবাৰ্ষিক পৰিকল্পনা এইটো ৰাছিয়াৰ পৰা লোৱা হৈছিলে আৰু ৰাছিয়াৰ পৰা আৰু এটা প্ৰভিচন লোৱা হৈছে সেইটো হৈছে ফাণ্ডামেণ্টেল ডিউটিজ মনত ৰাখিব গতিকে এ নম্বৰটো শুদ্ধতৰ হ'ব দ্য ফাৰ্ষ্ট ফাইভ ইয়েৰ প্লেন ৱাজ ৰিলিজড ইন দ্য ইয়াৰ প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা কেতিয়া প্ৰকাশ কৰা হৈছিলে প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা প্ৰথম প্ৰকাশ কৰা হৈছিলে ঊনৈছশ একাৱন্ন চনত চি নম্বৰটো শুদ্ধ উত্তৰ হুৱেন নীতি আয়োগ ৱাজ ইষ্টাব্লিছড নিটি আয়োগ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে এই প্ৰশ্নটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড ফিফটিন দুহেজাৰ পোন্ধৰ চনৰ জানুৱাৰী মাহৰ এক তাৰিখে নীতি আয়োগ স্থাপন কৰা হৈছিলে নিতি আয়োগৰ লগত জড়িত কিছু ইম্পৰ্টেণ্ট কথা মনত থাকিব বৰ্তমান নিটি আয়োগৰ চেয়াৰমেন হৈছে নৰেন্দ্ৰ মোদী ভাইচ চেয়াৰমেন হৈছে ডক্টৰ সুমন বেৰী চি ইঅ' হৈছে বি ভি আৰ সুৱ্ৰমণিয়াম আৰু নিটি আয়োগৰ মুখ্য কাৰ্যালয় নতুন দেলহীত আছে এডিশ্যনেল ইনফৰ্মেশ্যনখিনি বহুতেই ইম্পৰটেণ্ট মনত থাকিব নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ এছ ডি জি এছ ডি জিৰ সম্পূৰ্ণ ৰূপ কি ইয়াৰ সম্পূৰ্ণ নাম হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ অৰ্থাৎ বসনক্ষম উন্নয়নৰ লক্ষ্য চি নম্বৰটো শুদ্ধতৰ হৈ যাব ভাৰতীয় অৰ্থনীতিৰ বাবে হিন্দু বৃত্তিৰ হাৰ অৰ্থাৎ হিন্দু ৰেট অৱ গ্ৰ'থ শব্দটো কোনে উদ্ভাৱন কৰিছিলে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি ৰাজকৃষ্ণা দ্য টাৰ্ম মিক্সড ইকনমি ডিনোটেড মিশ্ৰিত অৰ্থনীতিয়ে কি বুজায় ইয়াৰ শুদ্ধ অপশ্যন হ'ব বি একজিষ্টেঞ্চ অফ বুথ প্ৰাইভেট এণ্ড পাব্লিক ছেক্টৰছ মিশ্ৰ অৰ্থনীতিত ৰাজহুৱা খণ্ড আৰু ব্যক্তিগত খণ্ড দুয়োটাই থাকে ইন ইণ্ডিয়া প্লেণ্ট ইকনমি ইজ বেছ অন ভাৰতত পৰিকল্পিত অৰ্থনীতিৰ ভিত্তি হৈছে ইয়াৰ ভিত্তি হৈছে সমাজবাদী ব্যৱস্থা অৰ্থাৎ বি নম্বৰটো শুদ্ধ ছ'চিয়েলিষ্ট ছিষ্টেম চুজ দ্য কাৰেক্ট পেয়াৰ ফ্ৰম দ্য ফলয়িং অপশ্যনছ তলত দিয়া বিকল্পসমূহৰ পৰা সঠিক জোৰ বাছি উলিওৱা এট দি আছে থাৰ্ড ফাইভ ইয়াৰ প্লেন ৰেপিড ইণ্ডাষ্ট্ৰিয়েলাইজেচন এণ্ড বেচিক ইণ্ডাষ্ট্ৰিজ এইটো ভুলোত্তৰ থাৰ্ড ফাইভ ইয়াৰ প্লেনে এগ্ৰিকালচাৰৰ ওপৰত ফ'কাছ কৰিছিলে বি দি আছে ফ'ৰ্থ ফাইভ ইয়াৰ প্লেন ফেমিলি প্লেনিং প্ৰগ্ৰাম এইটো শুদ্ধ চিত দিয়া আছে ফাৰ্ষ্ট ফাইভ ইয়াৰ প্লেন মাহাল অনু মডেল ফাৰ্ষ্ট ফাইভ ইয়াৰ প্লেন মাহাল অনু মডেল নাছিলে হেৰল ডোমাৰ মডেল আছিলে মনত ৰাখিব ডিত দিয়া আছে ছেকেণ্ড ফাইভ ইয়াৰ প্লেন ফ'কাছ অন এগ্ৰিকালচাৰ এইটো ভুল ছেকেণ্ড ফাইভ ইয়াৰ ফ'কাছ অন হেভি ইণ্ডাষ্ট্ৰিজ গতিকে বি নম্বৰটো শুদ্ধ উত্তৰ হ'ব থাৰ্ড ফাইভ ইয়াৰ প্লেন ফ'কাছ অন এগ্ৰিকালচাৰ ফাৰ্ষ্ট ফাইভ ইয়াৰ প্লেন মডেল ৱাজ হেৰড ডোমাৰ মডেল ছেকেণ্ড ফাইভ ইয়াৰ প্লেন মাখালান্ছ মডেল হুইচ অৱ দ্য হলিং টেক্স হেজ বিন এবলিছড বাই দ্য জি এছ টি জি এছ টিৰ দ্বাৰা তলৰ কোনটো কৰ বাতিল কৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ ছাৰ্ভিচ টেক্স জি এছ টিয়ে তলত দিয়া টেক্স কেইটা এবলিছ কৰিছে সেইকেইটা হৈছে চেণ্ট্ৰেল এক্সাইজ ডিউটি ডিউটিছ অৱ এক্সাইজ এডিশ্যনেল ডিউটিছ অফ এক্সাইজ এডিশ্যনেল ডিউটিছ অফ কাষ্টমছ স্পেচিয়েল ডিউটি অৱ কাষ্টমছ ছাৰ্ভিচ টেক আৰু চেণ্ট্ৰেল চাৰ্জ চাৰ্জেছ ইন ইণ্ডিয়া জি এছ টি বিল ৱাজ ফাৰ্ষ্ট ইণ্ট্ৰডিউছ ইন ভাৰতত কেতিয়া প্ৰথমবাৰৰ বাবে জি এছ টি বিল উত্থাপন কৰা হৈছিলে ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব দুহেজাৰ চৈধ্য চনত এ নম্বৰটো শুদ্ধ উত্তৰ হুৱেন স্বচ্ছ ভাৰত অভিয়ান ৱাজ লঞ্চড কেতিয়া স্বচ্ছ ভাৰত অভিযান আৰম্ভ কৰা হৈছিলে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব বি দুই হাজাৰ চৈধ্য চনত দুই হাজাৰ চৈধ্য চনত দুই অক্টোবৰ তাৰিখে দেলহিৰ ৰাজঘাটৰ পৰা স্বচ্ছ ভাৰত অভিযান আৰম্ভ কৰা হৈছিলে উইথ হুইচ অৱ দ্য ফলয়িং ইজ অপাৰেচন ফ্লাড ৰিলেটেড তলৰ কোনটোৰ লগত অপাৰেচন ফ্লাড সম্পৰ্কিত ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ইণ্ডিয়াছ ডেইৰী ইণ্ডাষ্ট্ৰী অপাৰেচন ফ্লাড ৱাজ লঞ্চ ইন নাইনটিন চেভেণ্টি অপাৰেচন ফ্লাড ঊনৈছশ সত্তৰ চনত আৰম্ভ কৰা হৈছিলে ইট ৱাজ এ প্ৰজেক্ট অৱ ইণ্ডিয়াছ নেশ্যনেল ডেইৰী ডেভেলপমেণ্ট বৰ্ড আৰু ভাৰ্গিছ কোৰিয়ানক ফাদাৰ অৱ অপাৰেচন ফ্লাড বুলি জনা যায় নেক্সট কুৱেশ্যন ভাৰত চৰকাৰে কেতিয়াৰ পৰা উদাৰীকৰণ বিশ্বায়ন আৰু ব্যক্তিগতকৰণৰ নীতি অনুসৰণ কৰি আহিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি ঊনৈছশ একানব্বৈ চনৰ পৰা নাইণ্টিন নাইণ্টি ওৱান নেক্সট কুৱেশ্যন পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া নামৰ গ্ৰন্থখন কোনে লিখিছে এই প্ৰশ্নটো বহুতেই ইম্পৰ্টেণ্ট এই গ্ৰন্থখন লিখিছে দাদাবাই নৰজীয়ে দুই নম্বৰটো শুদ্ধ উত্তৰ কোন পাঁচ বছৰীয়া পৰিকল্পনাৰ সময়ছোৱাত গৰীবী হাতাও শ্লোগান দিয়া হৈছিলে ইয়াৰ শুদ্ধোত্তৰটো হ'ব ফিফ ফাইভ ইয়াৰ প্লেন এ নম্বৰটো শুদ্ধত্তৰ নেক্সট কুৱেচন খাদী আৰু গাঁও উদ্যোগ আয়োগ কোনটো পঞ্চবাৰ্ষিক পৰিকল্পনাত স্থাপন কৰা হৈছিলে ইয়াৰ শুদ্ধোত্তৰটো হ'ব চি ছেকেণ্ড ফাইভ ইয়াৰ প্লেন দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাত খাদী আৰু গাঁও উদ্যোগ আয়োগ প্ৰতিষ্ঠা কৰা হৈছিলে গ্ৰ'ছ ডমেষ্টিক প্ৰডাক্ট জি ডি পি ইজ ডিফাইণ্ড এজ মুঠ ঘৰুৱা উৎপাদন জি ডি পি ক কিদৰে সংজ্ঞাত কৰা হয় ইয়াৰ শুদ্ধ অপশ্যন হ'ব ডি ফাইনেল গুডছ এণ্ড ছাৰ্ভিচেছ প্রডিউচড ইন এণ্ড ইকনমি ইন এ ইয়েৰ ডি নম্বৰটো শুদ্ধটো হু ৰ'ট দ্য বুক প্লেণ্ড ইকনমি ফৰ ইণ্ডিয়া প্লেণ্ড ইকনমি ফৰ ইণ্ডিয়া নামৰ কিতাপখন কোনে লিখিছিল ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ আমাৰ আজিৰ শেষৰ প্ৰশ্নটো হ'ল শেহতীয়া প্ৰতিবেদন অনুসৰি ভাৰতত কোনখন ৰাজ্যত দৰিদ্ৰ সীমাৰেকাৰ তলত বাস কৰা লোকৰ শতকৰা সাৰ সৰ্বাধিক ইয়াত এটা কথা মন কৰিব ইয়াত কৈছে শতকৰা সাৰ ইয়াৰ শুদ্ধ অপশ্যন হ'ব চি ছত্তিশগড় আৰু মনত ৰাখিব বিহাৰত আটাইতকৈ দৰিদ্ৰ সীমাৰেকাৰ তলত বাস কৰা লোক বেছি সংখ্যক আছে প্ৰশ্নত যিহেতু পাৰ্চেণ্টেজৰ কথা কৈছে সেই ক্ষেত্ৰত ছত্তিশগড়টো শুদ্ধ উত্তৰ হ'ব থেংক ইউ ভেৰি মাছ থেংক্স ফৰ ৱাচিং যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে এনেকুৱা এডুকেশ্যনেল ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেলাইকনটো প্ৰেছ কৰি দিব থেংক ইউ ফৰ ৱাটিং